নমস্কাৰ, মই ডক্টৰ সুসংফা গগৈ, সহকাৰী অধ্যাপক ৰাজনীতি বিজ্ঞান বিভাগ নৰ্থ লখিমপুৰ কলেজ স্বায়ত্তশাসিতৰ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল e-Politicalৈ নতুন এটি মডিউলৰ সৈতে। আজি আমাৰ আলোচনা কৰিবলগীয়া বিষয়বস্তুটো হৈছে শীতল যুদ্ধ আৰু ভাৰতবৰ্ষ তথা একবিংশ শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা। এই মডিউলটো আমি ইংৰাজী ভাষাতো প্ৰস্তুত কৰিছোঁ। ইচ্ছুক ব্যক্তিসকলক শেষত আমি লিংকটো দি দিম, লিংকত গৈ চাবলৈ অনুৰোধ জনাইছোঁ। আজি এই মডিউলটোৰ উদ্দেশ্যসমূহ কি কি? আমি আজি এই মডিউলটোত আলোচনা কৰিম শীতল যুদ্ধৰ সময়ত ভাৰতৰ ভূমিকা কেনে আছিল। আমি বিশ্লেষণ কৰিম ভাৰত আৰু শীতল যুদ্ধৰ সম্পৰ্ক সম্পৰ্কে, ভাৰতবৰ্ষৰ গোষ্ঠী নিৰপেক্ষ নীতিৰ সমালোচনাসমূহ ব্যাখ্যা কৰিবৰ চেষ্টা কৰিম আৰু বহলাই আলোচনা কৰিম একবিংশ শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা আছেনে। গতিকে এইকেইটা মৌলিক উদ্দেশ্যকে আগত ৰাখি মূলতঃ আজি এই মডিউলটো প্ৰস্তুত কৰা হৈছে। এতিয়া আমি আলোচনাৰ মাজলৈ যাওঁ। মৰমৰ ছাত্ৰবন্ধুসকল, শীতল যুদ্ধৰ ক্ষেত্ৰত ভাৰতৰ ভূমিকাৰ বিষয়ে আলোচনা কৰাৰ আগতে ছাত্ৰবন্ধুসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ যে ইতিমধ্যে পূৰ্বৰ মডিউলকেইটাত আমি শীতল যুদ্ধ মানে কি, এই শীতল যুদ্ধৰ কেনেকৈ সৃষ্টি হ'ল, ইয়াৰ আঁৰৰ কাৰণসমূহ কি কি, আৰু এই শীতল যুদ্ধই কেনেকৈ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ জন্ম দিলে, এই সম্পৰ্কে আমি আলোচনা কৰিছোঁ। গতিকে আমি ইতিমধ্যে বুজি উঠিছোঁ যে শীতল যুদ্ধৰ সময়ত সমগ্ৰ বিশ্বখন দুটা ভাগত বিভক্ত হৈ গৈছিল আৰু তাৰে এটা ভাগত আমেৰিকা যুক্তৰাষ্ট্ৰই আৰু আনটো ভাগক ছোভিয়েট ইউনিয়নে প্ৰতিনিধিত্ব কৰিছিল। গতিকে এই যি ক্ষমতাৰ প্ৰতিযোগিতা চলিছিল, এই ক্ষমতাৰ প্ৰতিযোগিতাৰ সময়ছোৱাত ভাৰতবৰ্ষৰ ভূমিকা কেনে আছিল, তাৰ বিষয়ে আমি প্ৰথমতে কিছু কথা আলোচনা কৰিব খুজিছোঁ। শীতল যুদ্ধৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভূমিকা আলোচনা কৰিবলৈ যাওঁতে আমি প্ৰথমতে ক'ব খুজিছোঁ যে সেই সময়ত ভাৰতৰ ভূমিকা নিষ্ক্ৰিয়ও নাছিল তথা সক্ৰিয়ও নাছিল। যেতিয়া আমি কৈছোঁ যে ভাৰতবৰ্ষৰ ভূমিকা নিষ্ক্ৰিয়ও নাছিল আৰু সক্ৰিয়ও নাছিল, তাৰ মানে আমি এইটো বুজাইছোঁ যে এই সময়ছোৱাত ভাৰতবৰ্ষই শীতল যুদ্ধই সৃষ্টি কৰা ক্ষমতাৰ যি প্ৰতিযোগিতা, এই প্ৰতিযোগিতাত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা নাছিল। যদিও ভাৰতবৰ্ষই সেই সময়ছোৱাত দুয়োটা গোষ্ঠীৰ মাজৰ যি ক্ষমতাৰ প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাত এটা ভাৰসাম্যতা সৃষ্টি কৰি যাতে ভৱিষ্যতলৈ এই প্ৰতিযোগিতা এটা যুদ্ধলৈ পৰিণত নহয়, তাৰ বাবে যৎপূৰ্ণ নাস্তি চেষ্টা চলাইছিল। সেয়েহে ভাৰতৰ ভূমিকা আচলতে আছিল সক্ৰিয় অথবা কিছু দূৰলৈকে নিষ্ক্ৰিয়। শীতল যুদ্ধৰ এই সময়ছোৱাত ভাৰতবৰ্ষৰ এই যি ভাৱমূৰ্তি, এই ভাৱমূৰ্তিক আমি ক'ম নিৰপেক্ষতাৰ ভাৱমূৰ্তি। গতিকে ভাৰতবৰ্ষই এটা নিৰপেক্ষভাৱে কোনো এটা ক্ষমতা গোষ্ঠীৰ পক্ষ নলৈ দুয়ো গোষ্ঠীৰ মাজত এটা সমদূৰত্ব বৰ্তাই ৰাখিবৰ কাৰণে চেষ্টা চলাইছিল আৰু এই সমদূৰত্ব বৰ্তাই ৰাখিবৰ কাৰণে ভাৰতবৰ্ষই সহায় লৈছিল গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ। গতিকে শীতল যুদ্ধত ভাৰতৰ ভূমিকা কেনে আছিল বুলি ক'বলৈ গ'লে, আমি মূলতঃ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যোগেদি ভাৰতবৰ্ষই কেনেকৈ শীতল যুদ্ধত অংশগ্ৰহণ কৰিছিল তাৰ বিষয়ে আলোচনা কৰিম। অৱশ্যে যদিও ভাৰতবৰ্ষই গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ মাজেদিহে শীতল যুদ্ধত অংশগ্ৰহণ কৰিছিল, কিন্তু পাছৰ কালছোৱাত আমি দেখিছিলোঁ যে পশ্চিমৰ বিভিন্ন সমালোচকে ভাৰতৰ এই যি নীতি, গোষ্ঠী নিৰপেক্ষতাৰ যি নীতি, এই নীতিক কিন্তু বিতৰ্কৰ আৱৰ্তত আনিছিল। কাৰণ ইয়াৰ জৰিয়তে ভাৰতে নিজস্ব স্বাৰ্থ পূৰণ কৰিবলৈ চেষ্টা কৰিছিল বুলি বিতৰ্ক সমালোচকসকলে ক'ব খোজে। তেওঁলোকে ভাবে যে ভাৰতবৰ্ষই আচলতে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যোগেদি যুদ্ধৰ ভয়াৱহতাৰ পৰা নিজকে আঁতৰাই ৰাখি ৰাষ্ট্ৰৰ জাতীয় স্বাৰ্থ অৰ্জন কৰিব চেষ্টা কৰিছিল, যাৰ জৰিয়তে কোনো এটা পক্ষৰ মানে প্ৰত্যক্ষ ভূমিকা অংশগ্ৰহণ নকৰাকৈ দুয়ো পক্ষৰ পৰা সুবিধা অৰ্জন কৰিবলৈ ভাৰতে চেষ্টা কৰিছিল বুলি সমালোচকে ক'ব খোজে। সেয়া যি কি নহওক, আমি যেতিয়া ভাৰতবৰ্ষৰ ভূমিকাৰ কথা আলোচনা কৰিম শীতল যুদ্ধৰ ক্ষেত্ৰত, মই ইতিমধ্যে কৈছোঁ যে আমি আচলতে আলোচনা কৰিম ভাৰতবৰ্ষই গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যোগেদি শীতল যুদ্ধত কেনেকৈ অংশগ্ৰহণ কৰিছিল। এতিয়া শীতল যুদ্ধৰ ক্ষেত্ৰত আমি যেতিয়া গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ কথা আলোচনা কৰিম, তেতিয়া এইটো কথা আমি সকলোৱে প্ৰথমতে মানি ল'ব লাগিব যে যিসকল কাণ্ডাৰী ব্যক্তিয়ে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ সৃষ্টি কৰিছিল, এই ব্যক্তিসকলৰ মাজতেই শিপা নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। নেহৰুৰ নেতৃত্বতে আচলতে গোষ্ঠী নিৰপেক্ষতা আন্দোলনে এটা নতুন মাত্ৰা লাভ কৰিছিল। তেখেতৰ যি নাম বা গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ নীতি আছিল, এই নীতিয়ে তিনিটা কথা স্পষ্ট কৰে। প্ৰথমটো হৈছে কোনো ধৰণৰ সামৰিক মৈত্ৰীত অংশগ্ৰহণ নকৰা,
অৰ্থাৎ ভাৰতবৰ্ষই নামৰ জৰিয়তে কোনো ধৰণৰ সামৰিক মৈত্ৰীৰ পৰা অংশগ্ৰহণ নকৰি আঁতৰি থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আমি জানো শীতল যুদ্ধৰ এই সময়ছোৱাত আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেতৃত্বত সামৰিক মৈত্ৰী নাটো আৰু ছোভিয়েট ইউনিয়নৰ নেতৃত্বত সামৰিক মৈত্ৰী গোষ্ঠী ৱাৰ্চ' পেকৰ সৃষ্টি হৈছিল। গতিকে এই দুয়োটা সামৰিক মৈত্ৰীৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে ভাৰতবৰ্ষৰ সেই সময়ৰ প্ৰধানমন্ত্ৰী নেহেৰুৱে নামৰ ওপৰত বিশ্বাস কৰিছিল। দ্বিতীয় কথাটো হৈছে আত্মবিচাৰৰ দ্বাৰা পৰিচালিত হোৱা। আমি দেখিছিলোঁ শীতল যুদ্ধৰ সময়ছোৱাত সৰু বৰ সকলো ৰাষ্ট্ৰই যি ৰাষ্ট্ৰই এই শীতল যুদ্ধৰ আওতাৰ ভিতৰলৈ আহিছিল তেওঁলোকে নিজস্ব ধাৰণাৰ দ্বাৰা পৰিচালিত নহৈ যি পক্ষৰ কাষত তেওঁলোক থিয় দিছিল সেই পক্ষৰ মূল সূত্ৰীৰ সৈতে তেওঁলোকে নিজস্ব আচৰণসমূহ প্ৰকাশ কৰিছিলে। যদি কোনো এখন ৰাষ্ট্ৰই আমেৰিকা যুক্তৰাষ্ট্ৰৰ পুঁজিবাদী ধাৰাৰ লগত সম্পৃক্ত হৈছিল তেনেহ'লে তেওঁ আমেৰিকাৰ দ্বাৰা পৰিচালিত হৈছিল। যদি কোনোবাই ছোভিয়েট ইউনিয়নৰ সাম্যবাদী ধাৰাৰ দ্বাৰা প্ৰভাৱিত হৈছিল তেনেহ'লে সেই সাম্যবাদী ধাৰাৰ দ্বাৰা পৰিচালিত হোৱা আমি দেখিবলৈ পাইছিলোঁ। কিন্তু আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে ভাবিছিল যে নামৰ জৰিয়তে ভাৰতবৰ্ষই আত্মবিচাৰৰ দ্বাৰাহে পৰিচালিত হোৱা উচিত, অৰ্থাৎ কোনো এটা পক্ষৰ দ্বাৰা প্ৰভাৱিত নহৈ নিজস্ব গতিৰে আৰু নিজস্ব উদ্দেশ্য পূৰণ হোৱাকৈ তেওঁ নামৰ দ্বাৰা ভাৰতৰ পৰিচালনা হোৱাটো বিচাৰিছিল। তৃতীয়টো গুৰুত্বপূৰ্ণ কথা হৈছে বন্ধুত্বসুলভ সম্পৰ্ক বৰ্তাই ৰখা। উল্লেখযোগ্য যে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ এই নীতিৰ জৰিয়তে জৱাহৰলাল নেহৰুৱে ভাৰতবৰ্ষৰ চুবুৰীয়া যি ৰাষ্ট্ৰসমূহ সেই ৰাষ্ট্ৰসমূহৰ লগতে লেটিন আমেৰিকা, আফ্ৰিকা আৰু এছিয়া মহাদেশৰ ৰাষ্ট্ৰসমূহৰ সৈতে এক ধৰণৰ বন্ধুত্বসুলভ সম্পৰ্ক বৰ্তাই ৰখাৰ চেষ্টা কৰিছিল। যদিও নেহৰুৰ এই তিনিটা কথাই মূলতঃ আমি নামৰ পৰা উপলব্ধি কৰিব পাৰোঁ বা নামৰ নীতিৰ দ্বাৰা উপলব্ধি কৰিব পাৰোঁ, কিন্তু সামগ্ৰিকভাৱে যদি ভাৰতবৰ্ষই নামৰ নীতিক গ্ৰহণ কৰা যদি উদ্দেশ্যৰ বিষয়ে আলোচনা কৰোঁ তেনেহ'লে ইয়াত আমি দুটা লক্ষ্যৰ কথা আলোচনা কৰিব লাগিব। ভাৰতবৰ্ষই আচলতে দুটা লক্ষ্যত উপনীত হ'ব খুজিছিল নামৰ নীতিৰ দ্বাৰা। তাৰে প্ৰথমটো হৈছে দুয়ো শক্তিগোষ্ঠীৰ পৰা আঁতৰি থকা, অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছোভিয়েট ইউনিয়নে সৃষ্টি কৰা এই শক্তিযুদ্ধৰ পৰা আঁতৰি ৰাখিবৰ কাৰণে চেষ্টা কৰা হৈছিল নামৰ জৰিয়তে। আৰু দ্বিতীয়টো হৈছে এই দুই শক্তিত অংশগ্ৰহণ কৰিব খোজা সৰু ৰাষ্ট্ৰবোৰৰ সৈতে নিজৰ মত পোষণ কৰা, অৰ্থাৎ ভাৰতবৰ্ষই যি সৰু সৰু ক্ষুদ্ৰ ৰাষ্ট্ৰ আছে যিবিলাক ৰাষ্ট্ৰক এই শক্তিশালী ৰাষ্ট্ৰ দুখনে নিজৰ ক্ষমতাৰ আওতালৈ আনিব খুজিছিল তেওঁলোকে যাতে সেই ক্ষমতাৰ আওতালৈ নাহে তাৰ প্ৰতি তেওঁলোকে মুখপাত্ৰ হিচাপে ভূমিকা পালন কৰাৰ চেষ্টা কৰিছিল নামৰ মাজেৰে। এতিয়া যেতিয়া আমি নামৰ সৃষ্টিৰ কথা কৈ আছোঁ ভাৰতবৰ্ষৰ ভূমিকাৰ ক্ষেত্ৰত, এই ক্ষেত্ৰত আমি জৱাহৰলাল নেহৰুৰ কথা আওতালৈ আনিবই লাগিব, কাৰণ তেখেতৰ দ্বাৰাহে আচলতে নামৰ ধাৰণাটোৰ বিকাশ, সংস্কাৰ তথা ইয়াৰ জনপ্ৰিয় হোৱা আমি দেখিবলৈ পাইছিলোঁ। গতিকে এই তিনিওটা দিশেৰে, অৰ্থাৎ এই ধাৰণাটোৰ বিকাশৰ ক্ষেত্ৰত, সংস্কাৰৰ ক্ষেত্ৰত আৰু ইয়াক জনপ্ৰিয় কৰি তোলাৰ ক্ষেত্ৰত জৱাহৰলাল নেহৰুৰ যথেষ্ট ভূমিকা আছিল। এই ক্ষেত্ৰত 1947 চনৰ এখনি অধিৱেশনৰ কথা আমি আলোচনালৈ আনিব খুজিছোঁ। ভাৰতবৰ্ষৰ স্বতন্ত্ৰতা লাভৰ আগতেই জৱাহৰলাল নেহৰুৰ নেতৃত্বত 1947 চনত দিল্লীত এখনি কনফাৰেন্স বা এখন অধিৱেশন অনুষ্ঠিত হৈছিল। এই কনফাৰেন্সখনৰ নাম আছিল এছিয়ান ৰিলেশ্যনছ কনফাৰেন্স। এই কনফাৰেন্সখনত আচলতে এটা মঞ্চ সৃষ্টি কৰা হৈছিল যি মঞ্চৰ জৰিয়তে এছিয়াৰ ৰাষ্ট্ৰবিলাকক কাষ চপাই আনিবৰ চেষ্টা কৰা হৈছিল। গতিকে নাম সৃষ্টিৰ ক্ষেত্ৰত এই কনফাৰেন্সখনে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। ইয়াৰ লগতে জৱাহৰলাল নেহৰুৱে শান্তিপূৰ্ণ সহাৱস্থানৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ নীতি প্ৰস্তুত কৰিছিল। এই নীতিটোক কোৱা হয় পঞ্চশীল নীতি বুলি। পঞ্চশীল নীতিটো হৈছে জৱাহৰলাল নেহৰুৱে প্ৰস্তুত কৰি তোলা পাঁচটা নীতি, যি পাঁচটা নীতিৰ দ্বাৰা শান্তিপূৰ্ণ সহাৱস্থানৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছিল। উল্লেখযোগ্য যে জৱাহৰলাল নেহৰুৱে প্ৰস্তুত কৰি তোলা এই পঞ্চশীল নীতিটোৱে পাছৰ কালছোৱাত নামৰ মূল নীতিলৈ পৰিৱৰ্তিত হ'ল। বিশেষকৈ বান্দুঙত অনুষ্ঠিত হোৱা 1955 চনৰ যিখন সন্মিলন, সেই সন্মিলনত আৰু পিছত আমি দেখিছোঁ 2019 চনৰ 18তম নামৰ যিখন সন্মিলন, সেই সন্মিলনতো এই পঞ্চশীল নীতিকেইটাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে আৰু সমসাময়িক ৰাজনৈতিক ঘটনা বা পৰিঘটনাবিলাকৰ সমাধানৰ ক্ষেত্ৰত এই নীতিকেইটাক মানে আওতালৈ আনি বা ইহঁতক নেতৃত্ব হিচাপে লৈহে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। গতিকে ইয়াৰ পৰা এইটো কথা প্ৰতীয়মান হয় যে নামৰ বিকাশৰ ক্ষেত্ৰত ভাৰতৰ যথেষ্ট ভূমিকা আছিলে। এই ক্ষেত্ৰত আৰু এটা কথা আমি আলোচনালৈ আনিব বিচাৰিছোঁ যে ভাৰতে আচলতে গোষ্ঠী নিৰপেক্ষতা আন্দোলন বা নামক মানি লোৱাৰ ক্ষেত্ৰত তেওঁলোকে কেনেধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল। উল্লেখযোগ্য যে যদিও ভাৰতবৰ্ষই আন্তঃৰাষ্ট্ৰীয় ঘটনাবিলাকত প্ৰত্যক্ষভাৱে তেওঁলোকে ভূমিকা পালন কৰা নাছিলে, তথাপিতো দেখিবলৈ পোৱা গৈছিল যে হস্তক্ষেপৰ ক্ষেত্ৰত কিন্তু ভাৰতে সদায় এটা সক্ৰিয় ভূমিকা পালন কৰিছিল। উল্লেখযোগ্য যে দুই মৈত্ৰী গোটৰ মাজত সৃষ্টি হোৱা যি পাৰ্থক্য, এই পাৰ্থক্য নাইকিয়া কৰাৰ ক্ষেত্ৰত ভাৰতবৰ্ষই যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। আৰু ইয়াৰ আঁৰৰ উদ্দেশ্যটো আছিল যাতে শীতল যুদ্ধৰ যি প্ৰতিদ্বন্দ্বিতা আছে সেই প্ৰতিদ্বন্দ্বিতা যাতে কিছু শিথিল হৈ পৰে। এই সময়ছোৱাত আমি দেখিছিলোঁ যে ভাৰতৰ কূটনীতিবিদ আৰু যিসকল ৰাজনৈতিক নেতা আছিলে তেওঁলোকৰ মধ্যস্থতাৰ ৰাজনীতিৰ জৰিয়তেহে
তেওঁলোকে দুয়ো গোষ্ঠীৰ মাজত এটা সন্তুলনৰ সৃষ্টি কৰিব চেষ্টা কৰিছিল। উদাহৰণস্বৰূপে আমি এই ক্ষেত্ৰত কোৰিয়াৰ যুদ্ধৰ কথা আলোচনা কৰিব পাৰোঁ, কাৰণ কোৰিয়াৰ যুদ্ধৰ সময়ত দক্ষিণ কোৰিয়া আৰু উত্তৰ কোৰিয়াৰ মাজত সৃষ্টি হোৱা সংঘাতক এটা সন্তুলন বা ভাৰসাম্য এটা সৃষ্টি কৰাৰ ক্ষেত্ৰত মধ্যস্থতাৰ ভূমিকা পালন কৰিছিল ভাৰতবৰ্ষই। উল্লেখযোগ্য যে ভাৰতে আমেৰিকা বা ছোভিয়েটৰ অধীনিষ্ঠ নোহোৱা যিবিলাক আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান আছে এইসমূহকো সক্ৰিয় কৰিবৰ কাৰণে সেই সময়ছোৱাত চেষ্টা কৰিছিল। উল্লেখযোগ্য যে নামৰ যোগেদি এই যিবিলাক অনুষ্ঠান আছিলে এই অনুষ্ঠানবিলাকক পুনৰ জাগ্ৰত কৰি নামৰ দৰে এটা অনুষ্ঠানৰ সৃষ্টি কৰি এটা সমূহীয়া সহযোগিতা সৃষ্টি কৰিবৰ কাৰণে ভাৰতে চেষ্টা কৰিছিল। গতিকে ইয়াৰ পৰা এইটো কথা প্ৰতীয়মান হয় যে ভাৰতবৰ্ষই নামৰ বিকাশৰ ক্ষেত্ৰত বা নামৰ সৃষ্টিৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। অৱশ্যে ভাৰতৰ এই গোষ্ঠী নিৰপেক্ষতা নীতিৰ কিন্তু কিছু সমালোচনা থকাও আমি দেখিবলৈ পাওঁ। তাৰে মূল তিনিটা সমালোচনা আমি আনিব বিচাৰিছোঁ। প্ৰথমটো হৈছে ভাৰতবৰ্ষৰ যিটো নাম নীতি, এই নীতিটোক অনৈতিক বুলি বহুতে ক'ব খোজে। ভাৰতবৰ্ষৰ নামৰ নীতিক অনৈতিক বুলি কোৱাৰ কাৰণটো হৈছে এয়াই যে যদিও নীতিগতভাৱে ভাৰতবৰ্ষই শান্তিপূৰ্ণ সহঅৱস্থানৰ কথা কৈছে বা মধ্যস্থতা কৰাৰ কথা কৈছে বা আনৰ সাৰ্বভৌমত্বত হস্তক্ষেপ নকৰাৰ কথা কৈছে, কিন্তু কাৰ্যত দেখিবলৈ পোৱা গৈছিল যে শীতলযুদ্ধৰ সময়ছোৱাত অনুষ্ঠিত হোৱা বা সংঘটিত হোৱা বিভিন্ন আন্তঃৰাষ্ট্ৰীয় ঘটনাৱলীৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ কোনো স্পষ্ট স্থিতি দেখিবলৈ পোৱা নগৈছিল। গতিকে সেইবাবে বহুতো লোকে ভাৰতবৰ্ষৰ নামৰ নীতিক অনৈতিক নীতি বুলি ক'ব খোজে। দ্বিতীয়টো সমালোচনা হৈছে ভাৰতবৰ্ষৰ নামৰ এই যি নীতি, এই নীতিৰ যোগেদি ভাৰতৰ দ্বৈত চৰিত্ৰ প্ৰকাশিত হৈছিল বুলি বহুতো সমালোচকে ক'ব খোজে। এতিয়া দ্বৈত চৰিত্ৰ মানে কি? যে ভাৰতবৰ্ষই যদিও তাত্ত্বিকভাৱে সকলো ৰাষ্ট্ৰকে অৰ্থাৎ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ আওতালৈ অহা সকলো ৰাষ্ট্ৰকে এক ধৰণৰ ক্ষমতা প্ৰতিযোগিতাৰ পৰা আঁতৰি ৰাখিবৰ কাৰণে পৰামৰ্শ প্ৰদান কৰিছিল, কিন্তু বাস্তৱিকতে ভাৰতবৰ্ষই কিন্তু দেখিবলৈ পোৱা গৈছে যে সময়ে সময়ে ব্যক্তিগত পৰ্যায়ত এই মিত্ৰপক্ষৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে এটা বন্ধুত্বসুলভ আচৰণ প্ৰকাশ কৰা পৰিলক্ষিত হৈছিলে। উদাহৰণস্বৰূপে 1971 চনৰ কথা আমি আলোচনালৈ আনিব পাৰোঁ, কাৰণ এই চনটোতে ভাৰতবৰ্ষই USSR অৰ্থাৎ ছোভিয়েট ইউনিয়নৰ লগত এখনি 20 বছৰীয়া বন্ধুত্বৰ চুক্তি সম্পাদিত কৰিছিল। গতিকে ইয়াৰ পৰা এইটো কথা প্ৰতীয়মান হয় যে যি সময়ছোৱাত ভাৰতবৰ্ষই শীতলযুদ্ধৰ চলি থকাৰ সময়ছোৱাত গোষ্ঠী নিৰপেক্ষতাৰ আন্দোলনৰ যোগেদি কোনো এটা গোষ্ঠীৰ ক্ষেত্ৰত পক্ষদলৈ নিৰপেক্ষ হৈ থকাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়তে ছোভিয়েট ইউনিয়নৰ লগত এটা মৈত্ৰী চুক্তিত স্বাক্ষৰিত কৰিছিল আৰু ইয়ে ভাৰতৰ দ্বৈত চৰিত্ৰক সমালোচিত হোৱাৰ সুবিধা প্ৰদান কৰিছিল। তৃতীয় যিটো সমালোচনা ভাৰতবৰ্ষৰ গোষ্ঠী নিৰপেক্ষতা নীতিৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে সেয়া হৈছে ভাৰতবৰ্ষৰ পূবলৈ চোৱা নীতি। আমি জানো যে 1990 চনত শীতলযুদ্ধৰ শেষৰ পিছতেই যেতিয়া ছোভিয়েট ইউনিয়ন ভংগ হৈ গৈছিল তেতিয়া ভাৰতবৰ্ষৰ পূৰ্বৰ দৰে পশ্চিমলৈ চোৱাৰ যি নীতি আছিল সেই বৈদেশিক নীতি তেওঁলোকে সালসলনি কৰিবলগা হৈছিল। এই ক্ষেত্ৰত ভাৰতবৰ্ষই নতুন এটা বৈদেশিক নীতি প্ৰস্তুত কৰিছিল আৰু সেই বৈদেশিক নীতিটো আছিলে ভাৰতবৰ্ষৰ পূবত থকা চুবুৰীয়া ৰাষ্ট্ৰবিলাকৰ প্ৰতি তেওঁলোকে এটা বৈদেশিক নীতি প্ৰস্তুত কৰিছিল। এই নীতিকে কোৱা হয় পূবলৈ চোৱা নীতি। ভাৰতবৰ্ষৰ দক্ষিণ পূব প্ৰান্তত থকা দক্ষিণ পূব এছিয়াৰ যিবোৰ ৰাষ্ট্ৰ এই ৰাষ্ট্ৰবিলাকৰ প্ৰতি ভাৰতবৰ্ষই বৈদেশিক নীতি প্ৰস্তুত কৰিছিল। গতিকে যি সময়ছোৱাত ভাৰতবৰ্ষই গোষ্ঠী নিৰপেক্ষতা নীতিৰ জৰিয়তে কোনো গোষ্ঠীহঁতে একপক্ষ নহৈ তেওঁলোকে নিৰপেক্ষ হৈ থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল তেনে এখন ৰাষ্ট্ৰই পিছত নিজস্ব জাতীয় স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে আৰু অৰ্থনৈতিক আৰু ৰাজনৈতিকভাৱে স্বাৱলম্বী হ'বৰ কাৰণে এটা পক্ষক বাছি লোৱাৰ ক্ষেত্ৰতো বহুত সমালোচকে সমালোচনা কৰিব খোজে। এতিয়া আমি আলোচনা কৰিব খুজিছোঁ 21 শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা আছেনে। ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে 1989 চনৰ এই সময়ছোৱাত যেতিয়া শীতলযুদ্ধৰ সমাপ্তি ঘটিল তেতিয়া বহুলোকে ভাবিছিল যে শীতলযুদ্ধ সমাপ্তি হৈ যোৱাৰ পিছত সঁচাকৈ 21 শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা থাকিবগৈনে। এই প্ৰশ্নটোৰ উত্তৰ দিবৰ কাৰণে বৰ্তমান আমি চেষ্টা কৰিম। উল্লেখযোগ্য যে যদিও শীতলযুদ্ধৰ ভয়াৱহতাক নাইকিয়া কৰি নতুনকৈ স্বতন্ত্ৰতা লাভ কৰা সৰু সৰু ৰাষ্ট্ৰবিলাকক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে বা তেওঁলোকক প্ৰতিনিধিত্ব প্ৰদান কৰিবৰ কাৰণেহে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ আৰম্ভ কৰা হৈছিল। গতিকে স্বাভাৱিকতে শীতলযুদ্ধ শেষ হোৱাৰ পাছত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা থাকিব বা নাথাকিব তাক লৈ প্ৰশ্ন উঠাটো স্বাভাৱিক আছিল। সেয়েহে এই প্ৰশ্নটিৰ সমৰ্থন বা বিৰোধিতা দুয়োটাই থকাই আমি দেখিবলৈ পাওঁ। এই ক্ষেত্ৰত ভাৰতবৰ্ষৰ পূৰ্বৰ বৈদেশিক সচিব JN Dixitৰ কথা আমি আলোচনালৈ আনিব খুজিছোঁ। তেখেতে কৈছিল, মই উদ্ধকমৰ ভিতৰত কৈছোঁ, নামছ ৰেলিভেন্স হেজ ইৰোডেড বিকজ ইটছ ফাণ্ডামেণ্টেল টাৰ্মছ অফ ৰেফাৰেঞ্চ হেভ বিকাম অবছলেট। মই মানে উদ্ধকমা শেষ কৰিছোঁ। জেন দীক্ষিতৰ ভাষাৰে যদি আমি ক'বলৈ যাওঁ তেখেতে কৈছিল যে যি উদ্দেশ্যৰ আগত ৰাখি আচলতে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ আৰম্ভ হৈছিল সেই উদ্দেশ্যটো নাইকিয়া হৈ যোৱাৰ পিছত গোষ্ঠী নিৰপেক্ষতা আন্দোলনো আচলতে ইয়াৰ প্ৰাসংগিকতা হেৰুৱাই পেলাইছে। গতিকে তেখেতৰ এই কথাৰ লগত সুৰ মিলাই যিসকল সমালোচক আছে তেওঁলোকে ক'ব খোজে যে নামৰ এই যি প্ৰাসংগিকতা এই নাইকিয়া হ'ল কাৰণ
আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত যি দ্বিমুখ বেমেৰু মেৰুৰ ৰাজনীতি আছিল সেই দ্বিমেৰুৰ ৰাজনীতি নাইকিয়া হৈ বৰ্তমান সময়ত এটা একমেৰু ৰাজনীতিৰ সৃষ্টি হৈছে। গতিকে একমেৰু ৰাজনীতিৰ ক্ষেত্ৰত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ আৰু কোনো ধৰণৰ নিৰপেক্ষতা কথাটোত আহিব নালাগে বা নোৱাৰে, সেইকাৰণে ইয়াৰ প্ৰাসংগিকতা নাই বুলি ক'ব খোজে। কিন্তু দ্বিমেৰুৱে হওক বা একমেৰুৱে হওক বা বহুমেৰুৱে হওক, সৰু তথা ক্ষুদ্ৰ ৰাষ্ট্ৰবিলাকৰ বৈদেশিক নীতি হিচাপে কিন্তু গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা আমি কেতিয়াও নাইকিয়া হ'ল বুলি ক'ব নোৱাৰোঁ। কিয় নোৱাৰোঁ? কাৰণ যেতিয়ালৈকে সাৰ্বভৌম ৰাষ্ট্ৰ থাকিব তেতিয়ালৈকে কিন্তু গোষ্ঠী নিৰপেক্ষতা নীতিও থাকিব লাগিব। কাৰণ শক্তিশালী ৰাষ্ট্ৰবিলাকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে দুৰ্বল ৰাষ্ট্ৰবিলাকৰ ওপৰত তেওঁলোকে কিন্তু সদায় এটা নিয়ন্ত্ৰণ সাব্যস্ত কৰিবলৈ চেষ্টা কৰিব। গতিকে এক ধৰণৰ নব্য এটা উপনিৱেশিকতাবাদী শাসনৰ যে সৃষ্টি নহ'ব তাৰ কোনো মানে নাই। সেয়েহে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা হেৰাই গৈছে বুলি ক'ব নোৱাৰি। গতিকে আমি এই যেতিয়া গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা আলোচনা কৰিম, ইয়াত আমি সম্ভাৱনা আৰু ইয়াৰ অসুবিধাবিলাক দুয়োটা দিশে আমি আলোচনা কৰিম। প্ৰথমতে আমি আলোচনা কৰিব খুজিছোঁ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ সম্ভাৱনাবোৰ কি আছে। একবিংশ শতিকাত আমি দেখিছোঁ যে যদিও শীতল যুদ্ধৰ শেষ হ'ল, তাৰ পাছৰে পৰা কিন্তু ইয়াৰ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যি সদস্য সংখ্যা, এই সদস্য সংখ্যা কিন্তু ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। 1961 চনৰ বেলগ্ৰেডত অনুষ্ঠিত হোৱা সন্মিলনখনত সদস্য সংখ্যা আছিল কেৱল 25 জন, কিন্তু সেই তেতিয়াৰ পৰা বৰ্তমান সময়লৈ যদি আমি মন কৰোঁ, বৰ্তমান কিন্তু ইয়াৰ স্থায়ী সদস্য সংখ্যা 120তকৈ অধিক। আন নেলাগে 2019 চনত অনুষ্ঠিত হোৱা 18তম নামৰ যিখন শীৰ্ষ সন্মিলন, সেই সন্মিলনৰ সৰ্বমুঠ 165খন ৰাষ্ট্ৰৰ প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিছিল। গতিকে ইয়াৰ পৰা বুজিব পৰা যায় যে যদিও শীতল যুদ্ধ শেষ হৈছে, কিন্তু শীতল যুদ্ধৰ পিছতো কিন্তু গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা একেবাৰে নাইকিয়া হৈ যোৱা নাই, আৰু ইয়াৰ যিটো জনপ্ৰিয়তা, এই জনপ্ৰিয়তা কিন্তু কমি যোৱা নাই, আমি সেয়া উপলব্ধি কৰিব পাৰোঁ। দ্বিতীয়টো যিটো গুৰুত্বপূৰ্ণ দিশ, সেইটো হৈছে যে শীতল যুদ্ধোত্তৰ সময়ৰ নামৰ যিবোৰ অধিৱেশন, এই অধিৱেশনবিলাকৰ সফলতা। উল্লেখযোগ্য যে শীতল যুদ্ধৰ পাছতো একবিংশ শতিকাতো গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ কেইবাখনো অধিৱেশন অনুষ্ঠিত হৈছে। এই অধিৱেশনবিলাক কেতিয়া হৈছিল, ক'ত হৈছিল, তাৰ বিষয়ে আমি এটা মডিউল ইতিমধ্যে পূৰ্বত প্ৰস্তুত কৰিছোঁ, ছাত্ৰবন্ধুসকলে সেই মডিউলটো চাব পাৰিব। এই ক্ষেত্ৰত মই এটা কথাই ক'ব খুজিছোঁ যে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যিবিলাক শীৰ্ষ সন্মিলন, বিশেষকৈ একবিংশ শতিকাত যিবোৰ শীৰ্ষ সন্মিলন অনুষ্ঠিত হৈছে, এই শীৰ্ষ সন্মিলনবিলাকৰ বিষয়বস্তু কিন্তু হৈছে সাম্প্ৰতিক গোলকীয় ঘটনাৱলী। উল্লেখযোগ্য যে 9/11 ঘটনাৰ পিছৰ পৰা বিশ্বত সৃষ্টি হোৱা বিশ্ব সন্ত্ৰাসবাদৰ বিৰোধিতা কৰিও সন্মিলনত আলোচিত হৈছে। বিশ্বৰ যি পৰিৱেশতন্ত্ৰ, অৰ্থাৎ আমাৰ যি পৰিৱেশৰ আমি ভাৰসাম্যতাৰ কথা আলোচনা কৰোঁ, তাৰ বিষয়েও আলোচিত হৈছে শীৰ্ষ সন্মিলনবিলাকত। আন নেলাগে 2019 চনৰ যিখন সন্মিলন, এই জুলাই মাহৰ যোৱা জুন মাহৰ যিখন অনলাইন নামৰ অধিৱেশন অনুষ্ঠিত হৈছিল, তাতো এটা অতিকৈ স্পৰ্শকাতৰ বিষয়, সেয়া হৈছে আমাৰ বৰ্তমান সকলোৱে ভুগি থকা COVID-19 বা কৰোণা বেমাৰৰ বিষয়েও, মহামাৰীৰ বিষয়েও একত্ৰিত প্ৰচেষ্টাৰে সমাধান কৰাৰ ক্ষেত্ৰতো তেওঁলোকে আলোচনা কৰিছে। গতিকে এই ক্ষেত্ৰত এইবিলাক কথাৰ পৰা আমি উপলব্ধি কৰিব পাৰোঁ যে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা কিন্তু এতিয়াও হেৰাই যোৱা নাই। উল্লেখযোগ্য যে তৃতীয় বিশ্বৰ যিসকল ৰাষ্ট্ৰ আছে, এই ৰাষ্ট্ৰবিলাকৰ প্ৰচাৰৰ ক্ষেত্ৰত বা ইহঁতৰ সমস্যাবিলাকৰ প্ৰচাৰৰ ক্ষেত্ৰতো কিন্তু গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ এটা প্ৰাসংগিকতা থকা আমি দেখিবলৈ পাওঁ। আমি জানো যে আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত এই যিসকল ৰাষ্ট্ৰ, তৃতীয় বিশ্ব ৰাষ্ট্ৰ, তেওঁলোক কূটনৈতিক আৰু ৰাজনৈতিক তথা অৰ্থনৈতিকভাৱে পিছপৰা, আৰু তেওঁলোকক সদায় শক্তিশালী ৰাষ্ট্ৰবিলাকে অগ্ৰাধিকাৰ দিব নোখোজে। গতিকে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত কূটনৈতিক আৰু সমতা প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত তৃতীয় বিশ্বৰ সমস্যাসমূহক আন্তঃৰাষ্ট্ৰীয় ফৰামসমূহত প্ৰকাশ কৰাৰ ক্ষেত্ৰত কিন্তু আমাক এটা গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ দৰে অনুষ্ঠানৰ যে প্ৰয়োজনীয়তা আছে, এই কথাষাৰ কিন্তু আমি উপলব্ধি কৰিব লাগিব। অৱশ্যে এই ক্ষেত্ৰত আমি সমতা বুলি কওঁতে আন্তঃৰাষ্ট্ৰীয় ৰাজনৈতিক আৰু অৰ্থনৈতিক সমতাৰ কথা বুজাইছোঁ। চতুৰ্থ দিশটো হৈছে নাম আৰু G77 ৰাষ্ট্ৰ। আমি জানো যে তৃতীয় বিশ্বৰ ৰাষ্ট্ৰবিলাকৰ অৰ্থনৈতিক দিশত শক্তিশালী কৰিবৰ কাৰণে, তেওঁলোকৰ অৰ্থনৈতিক দিশবিলাক বা সমস্যাবিলাকৰ বিষয়ে আলোচনা কৰিবৰ কাৰণে এটা আন্তঃৰাষ্ট্ৰীয় ফৰামৰ সৃষ্টি হৈছিল। এই ফৰামটোৰ নামেই হৈছে গ্ৰুপ অফ 77, চমুকৈ ইয়াক G77 বুলি কয়। উল্লেখযোগ্য যে G77ৰ অধিকাংশক সদস্য ৰাষ্ট্ৰ গঠিত হৈছে নামৰ সদস্য ৰাষ্ট্ৰসকলক লৈ। গতিকে এই সংখ্যাত যথেষ্ট শক্তিশালী হোৱাৰ কাৰণে ৰাষ্ট্ৰসংঘৰ বিভিন্ন ফৰাম বা ইয়াৰ আন্তঃৰাষ্ট্ৰীয় যিবিলাক আন যিবোৰ সংগঠন আছে, এই সংগঠনবিলাকৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত বা এই সংগঠনবিলাকৰ সন্মুখত প্ৰকাশ কৰাৰ ক্ষেত্ৰত নামে এটা যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰিছে পৰোক্ষভাৱে। উদাহৰণস্বৰূপে G77ে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত ৰিপাব্লিক অৱ চাইনাৰ পৰিৱৰ্তে চীন প্ৰজাতন্ত্ৰত সদস্যভুক্তি কৰাৰ ক্ষেত্ৰত ভূমিকা পালন কৰিছিল। আন নেলাগে চীন প্ৰজাতন্ত্ৰক ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদৰ লাভৰ ক্ষেত্ৰতো G77ে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে।
বৰ্তমান সময়ত আমি দেখিবলৈ পাইছোঁ যে ভাৰতবৰ্ষকো ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদ প্ৰদান কৰিবৰ ক্ষেত্ৰত G77 এটা প্ৰভাৱ বিস্তাৰ কৰি আহিছে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাত। গতিকে এই কথাবিলাকৰ পৰা এইটো কথা স্পষ্ট হয় যে পৰোক্ষভাৱেও কিন্তু এতিয়াও গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ এটা ভূমিকা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমি দেখিবলৈ পাওঁ। অৱশ্যে এই সময়ছোৱাত আমি দেখিছোঁ যে শীতল যুদ্ধৰ পাছৰ পৰ্যায়ত যেতিয়া শীতল যুদ্ধ নাইকিয়া হৈ গুচি গ'ল, তাৰপিছত কিন্তু পৰৱৰ্তী পৰ্যায়ত ইজিপ্তৰ দৰে ৰাষ্ট্ৰই গোষ্ঠী নিৰপেক্ষতা আন্দোলনক এই G77ৰ লগত একত্ৰিত হৈ যোৱাৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে পৰামৰ্শ প্ৰদান কৰে দেখিবলৈ আমি পাইছোঁ। শেষৰ আমি এটা খুব গুৰুত্বপূৰ্ণ ইয়াৰ আমি ইতিবাচক দিশৰ কথা আলোচনা কৰিব খুজিছোঁ, সেইটো হৈছে নাম আৰু নব্য আন্তঃৰাষ্ট্ৰীয় গাঁথনি। আমি সকলোৱে জানো যে শীতল যুদ্ধৰ পাছৰ পৰা আমি সকলোৱে এটা আন্তঃৰাষ্ট্ৰীয় গাঁথনিৰ কথা ভাবিছোঁ। কেনেকুৱা এটা আন্তঃৰাষ্ট্ৰীয় গাঁথনি? এনেকুৱা এটা আন্তঃৰাষ্ট্ৰীয় গাঁথনি যিটো আন্তঃৰাষ্ট্ৰীয় গাঁথনি প্ৰতিষ্ঠিত হ'ব যুক্তিসংগত গণতান্ত্ৰিক সমতাৰ ওপৰত আৰু য'ত কোনো ধৰণৰ শোষণৰ ব্যৱস্থা নাথাকিব। গতিকে এটা অশোষণকাৰী আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ মাজেৰে এটা নব্য আন্তঃৰাষ্ট্ৰীয় গাঁথনি সৃষ্টি কৰাৰ ওপৰত নামেও সদায় গুৰুত্ব আৰোপ কৰি আহিছে। গতিকে নামে সদায় চেষ্টা কৰে যে WTO অৰ্থাৎ ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ দৰে অনুষ্ঠানে যাতে পিছত কোনো ধৰণৰ উপনিৱেশিক শোষণ সৃষ্টি কৰিব নোৱাৰে তাক নাইকিয়া কৰিবৰ কাৰণে নামে কিন্তু সদায় চেষ্টা কৰি আহিব আৰু অনাগত সময়তো চেষ্টা কৰিব। গতিকে ইয়াৰ পৰা বুজিব পৰা যায় যে একবিংশ শতিকাটো আচলতে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা নাইকিয়া হৈ যোৱা নাই। অৱশ্যে নামৰ ভিতৰচত থকা কিছুমান আখোৱাহৰ বাবেও কিন্তু গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ আমি বহু সময়ত ইয়াৰ প্ৰাসংগিকতা ঠিক নাইকিয়া হৈ যোৱাৰ দৰেও কেতিয়াবা ভাৱ হয়। এই সমস্যাবিলাকনো কি কি তাৰ বিষয়ে কিছু কথা এতিয়া আলোচনা কৰিম। প্ৰথমটো হৈছে নামত চলি থকা মতানৈক্য। উল্লেখযোগ্য যে শীতল যুদ্ধ চলি থকাৰ সময়তে নামে যেতিয়া এটা প্ৰসাৰ লাভ কৰিলে এই সময়ছোৱাতে নামৰ ভিতৰচোৱাতে কিন্তু দুটা গোষ্ঠীৰ সৃষ্টি হৈছিল। যি দুটা গোষ্ঠীৰ এটা গোষ্ঠীয়ে নিৰপেক্ষতাৰ গোষ্ঠী নিৰপেক্ষতাৰ ধাৰণাটো প্ৰশ্ন উত্থাপন কৰি ভাবিছিল যে তেওঁলোকে সমাজবাদী বা সাম্যবাদী ধাৰণাটোত লিপ্ত হ'ব লাগে বা অংশগ্ৰহণ কৰিব লাগে। এই ৰাষ্ট্ৰসমূহ আছিল ক্ৰমে আফগানিস্তান, কিউবা, ইথিঅপিয়া, ভিয়েটনাম আদি। এই ৰাষ্ট্ৰবিলাকে সেই সময়ছোৱাত তেওঁলোকে নামৰ গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতাৰ প্ৰশ্ন তুলিছিল আৰু সমাজবাদী গোটত অংশগ্ৰহণৰ বাবে পৰামৰ্শ প্ৰদান কৰিছিল। আনটো গোটত গঠিত হৈছিল মালয়েছিয়া, ছিংগাপুৰৰ দৰে ৰাষ্ট্ৰবিলাকক লৈ। এই ৰাষ্ট্ৰবিলাকে আকৌ ভাবিছিল যে তেওঁলোকে পুঁজিবাদী গোটটোতহে অংশগ্ৰহণ কৰিব লাগে যাতে এই দুৰ্বল ৰাষ্ট্ৰবিলাকৰ অৰ্থনৈতিক দিশটো নিৰাপত্তা প্ৰদান কৰিব পৰা যায়। গতিকে এই ধৰণৰ মতানৈক্যও নামৰ অনাগত সময়ৰ প্ৰাসংগিকতাক লৈ এটা প্ৰশ্ন সৃষ্টি কৰাটো কিন্তু অত্যন্ত স্বাভাৱিক আছিল। দ্বিতীয় সমস্যাটো হৈছে নামৰ দ্বৈত চৰিত্ৰ। উল্লেখযোগ্য যে নামৰ এটা অতিশয় ডাঙৰ দুৰ্বলতা আছিল যে নামৰ সদস্য ৰাষ্ট্ৰবিলাকৰ আমেৰিকা আৰু ছোভিয়েট ইউনিয়ন দুয়োখন ৰাষ্ট্ৰৰ ক্ষেত্ৰত দুই ধৰণৰ সুকীয়া আমি এটা আচৰণ দেখিবলৈ পাইছিলোঁ। যিবিলাক কিছুমান সদস্য ৰাষ্ট্ৰই কি কৰিছিল যে পশ্চিমীয়া যিবোৰ উপনিৱেশিকতাবাদ, এই পশ্চিমীয়া উপনিৱেশিকতাবাদক তেওঁলোকে সমালোচনা কৰিছিল, কিন্তু একে সময়তে যেতিয়া ৰাছিয়াই এই একেই ধৰণৰ এটা উপনিৱেশিক আচৰণ প্ৰকাশ কৰিছিল এই ক্ষেত্ৰত কিন্তু তেওঁলোকে কোনো ধৰণৰ মতামত প্ৰকাশ কৰা নাছিল বা তেওঁলোকে তাক সম্পূৰ্ণৰূপে আওকাণ কৰিছিল। গতিকে এই দ্বৈত চৰিত্ৰই কিন্তু নামৰ যিটো ভাৱমূৰ্তি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত তাক কিন্তু যথেষ্ট মিলান কৰিছিল। তৃতীয়তে নামৰ যি সন্মিলন, এই সন্মিলনবিলাকৰ বিফলতাও নামৰ প্ৰাসংগিকতাৰ সন্মুখত এটা বৃহৎ প্ৰশ্ন হিচাপে থিয় দিছে। ইতিমধ্যে আমি দেখিছোঁ যে নামে কেইবাখনো আন্তঃৰাষ্ট্ৰীয় তেওঁলোকে সন্মিলন অনুষ্ঠিত কৰিছে, কিন্তু এই সন্মিলনবিলাকত গ্ৰহণ কৰা যিবোৰ সিদ্ধান্ত, ঘোষণা বা পৰামৰ্শ, এইবিলাক কাৰ্যত ৰূপায়ণ কৰাৰ ক্ষেত্ৰত নাম যথেষ্ট ব্যৰ্থ হৈছে, যাৰ বাবে নামৰ এটা দুৰ্বলতা প্ৰকাশ পাইছে। গতিকে অনাগত সময়ত নামে যদি নিজৰ এই ঘোষণাবিলাক, সিদ্ধান্ত বা পৰামৰ্শবোৰ যদি কাৰ্যত ৰূপায়ণ কৰিব নোৱাৰে তেনেহ'লে নামৰ প্ৰাসংগিকতা সম্পূৰ্ণৰূপে কি হৈ পৰিব, এটা তত্ত্বত ৰৈ যাব আৰু ইয়াৰ প্ৰাসংগিকতা সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব। অন্তিম যিটো অসুবিধা আমি নামৰ ক্ষেত্ৰত দেখিছোঁ সেয়া হৈছে NIU গঠনত বিফলতা, অৰ্থাৎ নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ, নব্য বা নতুন আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক শৃংখলা গঠনৰ ক্ষেত্ৰত বিফলতা। আমি ইতিমধ্যে পূৰ্বৰ মডিউলত ছাত্ৰবন্ধুসকলৰ সৈতে আমি আলোচনা কৰিছিলোঁ যে নতুন আন্তঃৰাষ্ট্ৰীয় অৰ্থনৈতিক শৃংখলা বুলি ক'লে আমি কি বুজাইছোঁ, যে দুৰ্বল ৰাষ্ট্ৰবিলাকক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰি তুলি আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত তেওঁলোকে যাতে নিজৰ এটা ভাৱমূৰ্তি সৃষ্টি কৰিব পাৰে তাৰ বাবে এটা সুকীয়া অৰ্থনৈতিক শৃংখলাৰ সৃষ্টি কৰাটোৱে হৈছিলে নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ, চমুকৈ নিউ। এই নিউৰ গঠনৰ ক্ষেত্ৰতো কিন্তু নামে কোনো ধৰণৰ সফলতা অৰ্জন কৰিব পৰা নাই। উল্লেখযোগ্য যে বিশ্বায়ন আৰু নব্য উদাৰবাদৰ আগমনৰ লগে লগে ভাৰত বিশ্বত সৃষ্টি হৈছে LPG মডেল। LPG মানে হৈছে লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন আৰু গ্লোবেলাইজেশ্যন। আমি অসমীয়াতে আমি ক'ম উদাৰবাদ, ব্যক্তিগতবাদ, ব্যক্তিগতকৰণ বা ব্যক্তিগতবাদ আৰু হৈছে বিশ্বায়ন।
এই তিনিটা দিশৰ উত্থানৰ লগে লগে সৰু সৰু ৰাষ্ট্ৰবিলাকৰ ওপৰত নতুন নতুন কিছুমান প্ৰভাৱ আৰু প্ৰত্যাহ্বানৰ সৃষ্টি হৈছে। গতিকে এই প্ৰভাৱ আৰু প্ৰত্যাহ্বানবিলাকৰ মুখামুখি হ'বলৈ যাওঁতে দুৰ্বল ৰাষ্ট্ৰবিলাকে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ যি মূল নীতি আছিলে সেইটো হৈছে নিউ ইণ্টাৰনেশ্যনেল ইকনমিক অৰ্ডাৰ এটা সৃষ্টি কৰা, তাৰ পৰা তেওঁলোক আঁতৰি অহা আমি দেখিবলৈ পাইছোঁ। গতিকে এই অসুবিধাবিলাক থকাৰ বাবে একবিংশ শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতাক লৈও কিন্তু প্ৰশ্ন সৃষ্টি হোৱা আমি দেখিবলৈ পাওঁ। গতিকে থুলমূলকৈ আমাৰ আলোচনা কৰিবলগীয়া কথাখিনি আছিল এয়াই। আমি আজি আলোচনা কৰিলোঁ যে গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ লগত ভাৰতবৰ্ষৰ সম্পৰ্ক কেনে আছিল, শীতল যুদ্ধৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভূমিকা কি আছিল, এই গোষ্ঠী নিৰপেক্ষতা নীতিৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ কেনেকেনে সমালোচনাৰ মুখামুখি হ'ব লগা হৈছে, আৰু একবিংশ শতিকাত গোষ্ঠী নিৰপেক্ষতা আন্দোলনৰ প্ৰাসংগিকতা আছেনে, এই ক্ষেত্ৰত ইতিবাচক আৰু নেতিবাচক দুয়োটা দিশে আমি বহলাই আলোচনা কৰিছোঁ। ছাত্ৰবন্ধুসকলে চাই আছে তেওঁলোকৰ প্ৰিয় চেনেল ই পলিটিকা। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আন যিকোনো তথ্যৰ বাবে মোলৈ লিখিব পাৰে gogoi.susang@gmail.com। নতুন নতুন মডিউললৈ পুনৰ আহিম আপোনালোকৰ প্ৰিয় চেনেল ই পলিটিকা চাই থাকিব, আৰু যদি আপোনালোকৰ কিবা ক'বলগীয়া আছে তেন্তে কমেণ্ট ছেকশ্যনত লিখিবলৈ নাপাহৰিব। পুনৰ লগ পাম, আজিলৈ এৰিছোঁ, ধন্যবাদ।